I'm Michelle Mandela. মই আপোনালোকে গম পাইছানে মই কি কাৰণে এই ভিডিঅটো লৈছো আপোনালোকে সাগে গম নাপাই মই মুম্বাইৰ পৰা আহি অসমত 8000 লৰছোৱালিক ফ্ৰীকে ইংৰাজী শিকাইছো কম্পিউটাৰ শিকাইছো গিটাৰ শিকাইছো এনেকুৱা এনেকুৱা ভিতৰৰ জগত গৈছো যত হোৱাটছআপৰ দ্বাৰা তেওঁলোকে বেশ্যাগিৰি কৰিছে বেশ্যাগিৰি গম পাইছানে ইনান জুৰাটো শুনিছিলে এটা চক্ৰ তেওঁলোকে নিউড ভিডিঅ' কল করে যোরহাটত পুলিশে ধরেছিল অসম পুলিশ এনেকুৱা ভিতৰৰ জায়গাত গৈছো যত মাক বাপেকে 20000 টকা মোবাইল ফোন দিছে আৰু লড়াই হোক বা ছোৱালীয়ে হোক এই ফোনটোৰে বেশ্যাগিৰি কৰি আছে বেশ্যাগিৰি বেশ্যাবৃত্তি বুজি বুজি পাইছা নহয় আপোনালোকে কিন্তু এইজন লড়াই এখেতৰ নাম প্ৰাঞ্জন হলুৱাল এখেতে গোটেই দিনটো এখন ইনষ্টলত কাম কৰি আপোনালোকক ছাৰ্ভ কৰাৰ পাছতো তেখেতে কলাৰ পূজাৰী সেইটো কাৰণেহে মই এই ভিডিঅ'টো তুলিছোঁ গম পাইছেনে মোবাইল লৈ বেশ্যাগিৰি কৰাটো সকলোৱে কৰে বেশ্যা হোৱাটো একো ডাঙৰ কথা নহয় বা পিম্প হোৱাটো বা জিগলো হোৱাটো যিজন মেল বেশ্যা হয় পুৰুষ সেইজনক জিগলো বুলি কয় অসম ইংৰাজী ভাষাত ফোনটো লৈ পেলাই হোৱাটছআপ লৈ পেলাই বেশ্যাগিৰি আজিকালি গোটেই পৃথিৱীত চলি আছে গোটেই পৃথিৱীত মই কোনো পাৰ্টিকুলাৰ জেগাৰ কথা কোৱা নাই আৰু মই ক'ত দেখিছোঁ সেইটোও নকওঁ কিন্তু দেখিছোঁ 22000 টকীয়া ফোন লৈ পেলাই 3টা বজালৈকে অনলাইন থাকি হোৱাটছআপত বেশ্যাগিৰি কৰে 3টা বজালৈকে কালে কাৰ লগত কথা পাতি এজনী ছোৱালীয়ে কথা পাতিব সেইটোৱেই মই সেইকাৰণে কৈছোঁ মই সেইকাৰণে এই ভিডিঅ'টো লৈছোঁ এখন ফুড ষ্টলত এজন ল'ৰাই কিমান কলাৰ পূজাৰী এইজনকহে কলাৰ পূজাৰী বুলি কয় আপোনালোকক এইফালে খানা বনি আছে তথাপিও গানটো শুনি পেলাই তেখেতে ৰব পৰা নাই ডেন্স কৰিছে এইজন শিল্পী আচলতে কলাৰ নামত বেশ্যা বহুত আছে পৃথিৱীত কলা কৰে মানুহক দেখুৱাই কলা কৰে ভিতৰত বেশ্যাগিৰি কৰে তেনেকুৱা বহুত আছে বেশ্যা বুজে নাই প্ৰষ্টিটিউট বুলি কয় ইংৰাজী ভাষাত কিন্তু এইজনে হৈছে প্ৰকৃত কলাকাৰ তাৰমানে মই সেইটো কাৰণে তুলিছোঁ আৰু আপোনালোককো মই কৈছোঁ না আপোনালোকে দেখি আছে ন আপোনালোকে খাই আছে দেখিছে ইমান ধুনীয়াকৈ ইমান ইমান এজন কলাৰ পূজাৰী বিৰাট বিৰাট টেলেণ্ট আছে ন বিৰাট টেলেণ্ট আছে এইবিলাক শিল্পীয়ে কেতিয়াও চান্স নাপায় চান্স পোৱাবিলাকৰ তেখেতৰ চৰিত্ৰই নাই তেওঁলোক বেশ্যাবৃত্তিত জড়িত হৈ থাকে
বৰ বঢ়িয়া দেই প্ৰাঞ্জল প্ৰাঞ্জল থেংক ইউ বৰ ধুনীয়া দেই